নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত চৰকাৰী চাকৰিৰ ফালৰ পৰা মুকলি হৈ থকা 30,000 পদৰ কিছু আপডেট আপোনালোকৰ বাবে লৈ আহিছোঁ, যিখিনি পদৰ কাৰণে আপোনালোকে মাথো 10 পাছ কৰিলেই আবেদন কৰিব পাৰিব। গতিকে যিসকল বন্ধুবান্ধৱী 10 পাছ আছে তেওঁলোকে এই সুবিধা নেহেৰুৱাব, কাৰণ এই পদখিনিৰ কাৰণে আপোনালোকে কোনো ধৰণৰ পৰীক্ষা দিব নালাগে। গতিকে অতি সোনকালে আপোনালোকে আবেদন কৰক, কাৰণ আপোনালোকৰ হাতত সময়সীমা একেবাৰে কম আছে। গতিকে যিসকল বন্ধুবান্ধৱী 10 পাছ আছে তেওঁলোকে ভিডিঅ'টো শেষলৈকে চাব, লগতে ভিডিঅ'টো লাইক কৰিব বুলি আশা ৰাখিলোঁ। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ বাবে পুনৰ আপোনালোকৰ 30,041 নতুন পোষ্ট মুকলি হৈছিলে, যিখিনি আমাৰ পোষ্টেল চাৰ্কুল ৱাইজ ভেকেঞ্চি মুকলি কৰিছে, অৰ্থাৎ আমাৰ ইয়াতে ষ্টেট ৱাইজ আপোনালোকৰ পোষ্ট আছে। চ' আপোনালোকে প্ৰথম আপোনালোকৰ ষ্টেট দেখা পাইছে অন্ধ্ৰপ্ৰদেশ, ইয়াতে আপোনালোকৰ 1,058 ভেকেঞ্চি মুকলি কৰিছে, আৰু আমাৰ অসমত 855 ভেকেঞ্চি মুকলি কৰিছে, বিহাৰত 2300, ছত্তীশগড়ত 721, দিল্লীত 22, গুজৰাট 1850। এনেদৰে আপোনালোকৰ প্ৰত্যেকখন ষ্টেটৰ কাৰণে আপোনালোকৰ বেলেগ বেলেগকৈ পদৰ সংখ্যা পোষ্ট মুকলি কৰিছিলে। গতিকে যিসকল বন্ধু বান্ধৱী আমাৰ অসমৰ হয় তেওঁলোকৰ কাৰণে 855 নতুন পদ মুকলি হৈ আছে, আৰু অল টোটেল আপোনালোকৰ অল ষ্টেটত আপোনালোকৰ 30,041 পদ মুকলি হৈ আছে। চ' এই পোষ্টখিনিৰ কাৰণে আপোনালোকৰ বয়সৰ সময়সীমাবিলাক এনেধৰণৰ আছিলে যে মিনিমাম এজটো আপোনালোকৰ 18 হ'ব লাগিব আৰু মেক্সিমাম এজটো আপোনালোকৰ 40 হ'ব লাগিব, অৰ্থাৎ 18 বছৰৰ পৰা 40 বছৰ বয়সৰ 10 পাছ কেণ্ডিডেটে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ বয়সৰ এগ্ৰেশ্যন দিয়া আছিলে আপোনালোকৰ SC/ST 5 OBC 3 PW 10 PWD OBC 13 PW SC/ST 15 দিয়া আছিলে। শিক্ষাগত অৰ্হতাটো আপোনালোকে মিনিমাম 10 পাছ কৰিলে আবেদন কৰিব পাৰিব, আৰু 10 ষ্টেণ্ডাৰ্ড হিচাপে আপোনালোকে মেথমেটিক্স আৰু ইংলিছত আপোনালোকে ভালদৰে পাছ কৰা হ'ব লাগিব। লগতে যিটো আপোনালোকে যিটো লোকেল লেংগুৱেজ তাতো আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন থাকিব লাগিব। যদি অৰ্ডাৰ কোৱালিফিকেশ্যন আপোনালোকৰ এনেধৰণে থাকিব পাৰে, কম্পিউটাৰ চাইক্লিং বা এডিকুৱেট মিনচ অফ লাইভলিহুডত যদি আপোনালোকৰ আছে অৰ্ডাৰ কোৱালিফিকেশ্যন, এইবিলাক আপোনালোকে দি আপোনালোকে এপ্লাই কৰিব পাৰিব। তো তথাপি আপুনি যিসকল বন্ধু বান্ধৱী অনলি 10 পাছ আছে তেওঁলোকে এই পোষ্টখিনিৰ কাৰণে পূৰা প্ৰপাৰলি এপ্লাই যোগ্য হয়। এপ্লিকেশ্যন ফিজটো আপোনালোকৰ ইয়াতে আছে, জেনেৰেল OBC কাৰণে 100 আৰু SC/ST ফিমেলৰ কাৰণে ইয়াতে কোনো ধৰণৰ ফিজ নাই, অৰ্থাৎ জেনেৰেল OBC ফিমেলখিনিও কোনো ধৰণৰ ফিজ দিব নালাগে, অনলি বয়জ কেণ্ডিডেটে ইয়াতে 100 ফিজ দিব লাগিব, আৰু পে'মেণ্টটো আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি ইয়াতে পে' কৰিব লাগিব। দৰমহা আপোনালোকৰ ইয়াতে আছে 12,000 পৰা মিনিমাম 12,000, আৰু যিটো BPM পোষ্ট আছে তাতে 29,380, আৰু APPM যিটো পোষ্ট আছে এইখিনি আপোনালোকৰ 10,000 পৰা 24,470 পোষ্ট আছে। চ' এই পোষ্টখিনি আপোনালোকৰ মুকলি হৈ আছিলে ইণ্ডিয়া পোষ্ট ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা। ইয়াত দেখা পাইছে ইণ্ডিয়া পোষ্ট ৰিক্ৰুইটমেণ্ট 2023 ফালৰ পৰা আপোনালোকৰ GDS পোষ্ট আৰু গ্ৰামীণ ডাক সেৱক পোষ্ট মুকলি হৈছে, য'ত আপোনালোকৰ ABPM আৰু BPM দুটা পোষ্ট আছে, তাতে আপোনালোকৰ গ্ৰামীণ ডাক সেৱকৰ পোষ্টখিনি মুকলি হৈছে। গতিকে এই পোষ্টখিনিৰ কাৰণে আমাৰ যিসকল বন্ধু বান্ধৱী আছে অসমৰ তেওঁলোকে সুবিধাটো অতি ভালদৰে লাভ কৰিব, কাৰণ ইয়াতে 855 পোষ্ট মুকলি হৈছে, গতিকে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, এই পোষ্টখিনিৰ কাৰণে আপোনালোকৰ আবেদনৰ সময়সীমা আপোনালোকৰ দিয়া আছিলে, এপ্লাই প্ৰচেছ আপোনালোকৰ থাকিব, ষ্টাৰ্ট আছিলে আপোনালোকৰ 3 আগষ্ট তাৰিখৰ পৰা আপোনালোকৰ ষ্টাৰ্ট আছিলে, আৰু লাষ্ট আপোনালোকৰ অহা 30 আগষ্ট। মাতো সময় আজি দুদিন আছে, আজি হৈছে আপোনালোকৰ 21 আগষ্ট, গতিকে দুদিনৰ ভিতৰতে আপোনালোকে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰি লওক, সেইকাৰণে আপোনালোকৰ ইয়াত সময়সীমা অতি কম আছে। চ' যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেন্তে আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেক কৰক, তাতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন বা লগইন দুটা অপশ্যন আপোনালোকৰ দিয়া আছে, আপোনালোকে ইয়াতে ক্লিক কৰি পিনে আপোনালোকে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব। গতিকে যিসকল বন্ধু বান্ধৱী অনলি 10 পাছ কৰি আছে তেওঁলোকে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰি নিজৰ প্ৰচেছটো এপ্লাই প্ৰচেছটো কৰি ল'ব পাৰিব, আৰু ছিলেকশ্যন প্ৰচেছ হিচাপে আপোনালোকে ইয়াতে কোনো ধৰণৰ এক্সাম অনুষ্ঠিত নহয়। আমি বাৰে বাৰে দেখি আহিছোঁ ইয়াতে কোনো ধৰণৰ এক্সাম অনুষ্ঠিত নহয়, মাথোঁ আপোনালোকৰ 10th যিখন আপোনালোকৰ মাৰ্কশ্বিট থাকিব বা পাৰ্চেণ্টেজ থাকিব, পাৰ্চেণ্টেজৰ ওপৰত নিৰ্ভৰ কৰি পিনে আপোনালোকে ইয়াতে এখন মেৰিট লিষ্ট উলিওৱা হয়, আৰু সেই মেৰিট লিষ্ট নাম ওলালে আপোনালোকে ইয়াতে পোষ্টটো লৈ ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টো আমি 30,000 পদ থকা এই গ্ৰামীণ ডাক সেৱকৰ পোষ্টৰ খবৰ লৈ আহিলোঁ, গতিকে আপোনালোকে যিমান পাৰে সোনকালে আবেদন কৰক, আৰু যদি বন্ধু বান্ধৱী আপুনি আবেদন কৰিব বিচাৰে তেন্তে আপোনালোকে বন্ধু বান্ধৱীয়ে ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ, জয় অসম।